মৰিগাঁৱৰ জাগিৰোডত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভা উপস্থিত হাগ্ৰামা মহিলাৰী দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ দুটা দিন প্ৰায় অন্ত পৰিছে নিৰ্বাচনী প্ৰচাৰ আজি জাগিৰোডত কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী স্বপন মণ্ডলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী দেৱব্ৰত শইকীয়াসহ কংগ্ৰেছ নেতাসকলে জাগিৰোডৰ বুঢ়াবুঢ়ীত হেজাৰ হেজাৰ কংগ্ৰেছ সমৰ্থকক লগত লৈ এই নিৰ্বাচনী প্ৰচাৰ চলায় নিৰ্বাচনী সভাত হেলিকপ্টাৰযোগে উপস্থিত হয় বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী আৰু দেৱব্ৰত শইকীয়া নিৰ্বাচনী ভাষণত হাগ্ৰামা মহিলাৰীয়ে হিমন্ত বিশ্ব শৰ্মা আৰু পীযুষ হাজৰিকাক কটাক্ষ কৰে হিমন্ত বিশ্ব শৰ্মাই মুছলমান মহিলাসকলক সন্তান জন্ম দিয়া মেচিন বুলি কৰা মন্তব্যৰ বিৰোধিতাৰে হিমন্ত বিশ্ব শৰ্মাক জন্ম দিয়া মেচিন কি বুলি মুকলি প্ৰশ্ন কৰে আনহাতে পীযুষ হাজৰিকাক চামচা বুলি আখ্যা দিয়ে হাগ্ৰামা মহিলাৰীয়ে হিমন্ত বিশ্ব শৰ্মাই বন্ধ কৰা মাদ্ৰাছা খুলি দিম চৰকাৰ আমি বনামেই বুলি মন্তব্য কৰে মহিলাৰীয়ে পীযুষ হাজৰিকাৰ ভেটি জাগিৰোড সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী স্বপন মণ্ডল বিপুল ভোটত জয়ী হ'ব বুলিও দাবী কৰে হেমন্তই বন্ধ কৰা মাদ্ৰাছাটো আমি খুলি দিম আৰু হেমন্তই সেইদিনা আমাৰ কি কৈছে মুছলিম সমাজৰ মুছলিম মহিলাসকলে খুব বেয়াকৈ কথা কৈছে না সন্তান জন্ম দিয়া মেচিন হেমন্ত জন্ম দিয়া মেচিনটো কি হেমন্ত বিশ্ব শৰ্মাক জন্ম দিয়া মেচিনটো কি বিজেপিয়ে হেমন্ত বিশ্ব শৰ্মাই কি কয় সভ্যতাৰ যুঁজ এই শব্দটো সভ্যতাৰ যুঁজ হ'ল কি ৱাৰ পাৰ্ট ব্যৱহাৰ কৰিলে এইটো ভাল সভ্যতাৰ যুঁজ বোলে এইবাৰ নিৰ্বাচনটো সভ্যতাৰ যুঁজ আ সভ্যতাৰ যুঁজ মাফিয়া আপুনি কেনেকে ক'ব পাৰে মুছলিম মহিলাসকলক মুছলিম মহিলাসকলক ইমান বেয়াকৈ কেনেকে ক'ব পাৰে যে আপোনাক আমি সুধিছো আপোনাক জন্ম দিয়া মেচিনটো কি এনেকুৱা হৈ যাব কিয় উত্তৰ দিব লাগিব আৰু মাদ্ৰাছাটো আমি খুলিম হেমন্ত বিশ্ব শৰ্মাই মানে অসমত এইটো হিন্দু সেইটো মুছলিম এইটো খ্ৰীষ্টান ডিভিজন আনাটোৱে হেমন্ত বিশ্ব শৰ্মা মই বড়ো মই গাৰো কোনোবা মুছলিম কোনোবা বেংগলী জাতিৰ নামত এনেকুৱা ডিভিজন আনাটো ভাগ ভাগ কৰাটো এই হেমন্ত বিশ্ব শৰ্মা ছাৰ ছাৰ এন এল এফ বি নতুন বিদ্ৰোহী সংগঠন আৰু কিবা আছে নেকি বাৰু এন এল এফ বি যিটো নতুনকৈ এটা নৱগঠিত সংগঠন মৰিগাঁৱৰ পৰা সাজিদ আহমেদৰ ৰিপৰ্ট অসম টুডে